2021 যিটো নেকি আপোনালোকৰ ঘৰৰ লিষ্ট, তাৰে ঘৰৰ লিষ্টৰ যিখন তালিকা সেইখন ইতিমধ্যে মুকলি কৰি দিয়া হৈছে। আপোনালোকে কেনেদৰে চেক কৰিব পাৰিব আপোনালোকৰ ভোটাৰে নাম আহিছেনে নাই, আপুনি ঘৰ পাবনে নাপায়, সম্পূৰ্ণ কথা আপোনালোকে এই ভিডিঅ'টোত জানিব পাৰিব। সেই লিষ্টখনত চাব পাৰিব আপোনাৰ নিজৰ ফটোৰ হয় আপোনালোকৰ এখন লিষ্ট য'ত আপোনালোকে নিজৰ ঘৰ আহিছেনে নাই সেইটো কনফাৰ্ম হ'ব। চেক কৰিবৰ বাবে ডেছক্ৰিপশ্যন বক্সৰ লিংকটোত ক্লিক কৰিব পাৰে বা আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ খুলি ল'ব আৰু তাতে লিখিব PMYAG.NIC.IN টাইপ কৰিব আৰু চাৰ্চ কৰি দিব। এই ছাইটটো অলপ শ্ল' হয় যিহেতু গভৰ্মেণ্ট ছাইট হয়, গতিকে অলপ সময় ৱেইট কৰিব লাগিব ছাইটটো যেতিয়ালৈকে লোডিং নহয়। তো PMAYG.NIC.IN আপোনালোকে টাইপ কৰিব বা ডেছক্ৰিপশ্যন বক্সৰ লিংকটোত পাই যাব। আপোনালোকে টাইপ কৰাৰ লগে লগে অতি কম সময়ৰ ভিতৰত আপোনালোকৰ যিটো নেকি ৱেবছাইট সেইটো খোল খাই যাব। তো লগে লগে আপোনালোকৰ পৰ্টেলটো খুলি যোৱাৰ পিছত এনেকুৱা এখন পপআপ উইণ্ড' আহিব, আপোনালোকে ক্লোজ কৰি দিব। এই যিটো নেকি আপোনালোকে যে ঘৰ পাব, সেই ঘৰ পাবৰ স্কীমটো হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ। ইয়াৰ জৰিয়তে আপোনালোকে ঘৰ দিয়া হ'ব। গতিকে সেই লিষ্টখন চাবৰ বাবে প্ৰথমে আপোনালোকে কি কৰিব, যিটো নেকি এয়াৰ শ্বপ বুলি অপশ্যন আছে এইটোত তাতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে যিটো নেকি ছেকেণ্ড অপশ্যন আছে ৰিপৰ্ট বুলি, তাতে আপোনালোকে ক্লিক কৰি দিব। আপোনালোকে লিষ্টসমূহ নিজৰ মোবাইলৰ পৰা বা কম্পিউটাৰত গৈ আপোনালোকে চেক কৰিব পাৰে। এতিয়া মই বৰ্তমান আপোনালোকক মোবাইলৰ পৰা দেখুৱাই আছোঁ কেনেদৰে আপোনালোকে চেক কৰিব। যদি সুবিধাৰ বাবে আপোনালোকে ডেস্কটপ ছাইট কৰি ল'ব পাৰে গোটেই পেজটো চাবৰ বাবে। তো ছাইট ডেস্কটপ ছাইট অন নকৰিলেও কোনো কথা নাই, ছাইটটো অলপ শ্ল' হয় গতিকে আপোনালোকে অলপ ৱেইট কৰিব লাগিব। তো এনেদৰে আহি গ'লে তাত ফেচ, ইয়াতে আপোনালোকে কি কৰিব, স্ক্ৰল ডাউন কৰিব, একদম তলফালে যাব। তলফালে গৈ আপোনালোকে দেখা পাব ছ'চিয়েল এডাল্ট ৰিপৰ্ট বুলি। তো ইয়াতে দিয়া আছে 1 নম্বৰ বুলি বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যন, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে নেক্সট এটা ইণ্টাৰভেছ আহিব, সেই ইণ্টাৰভেছটো অহালৈকে অলপ সময় ৱেইট কৰিব লাগিব। লগে লগে এনেকুৱা এটা ইণ্টাৰভেছ আহিব, ইয়াতে আপোনালোকে প্ৰথমে ছিলেকশ্যন যিটো ফিল্টাৰ আছে ইয়াতে ছিলেক্ট কৰিব লাগিব। প্ৰথমে ছিলেক্ট কৰিব লাগিব আপোনালোকৰ ষ্টেটটো, ইয়াতে আপোনালোকে আসাম বুলি ষ্টেটটো চুজ কৰি দিব যিহেতু আমাৰ সকলোৱে অসমৰে হয়। এতিয়া চাব প্ৰচেছিং হৈ আছে, প্ৰচেছিং হোৱালৈকে আপোনালোকে অপেক্ষা কৰিব লাগিব যিহেতু গভৰ্মেণ্ট ছাইড হয়। অলৰেডি কৈ দিছোঁ গভৰ্মেণ্ট ছাইডৰ বাবে অলপ শ্ল' হয় বস্তুটো। তাৰ তলত আছে ছিলেকশ্যন, আকৌ এবাৰ ছিলেক্ট কৰিব লাগিব আপোনালোকৰ ডিষ্ট্ৰিক্টখন। তো ইয়াতে লিষ্টখন পাব আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টটো ইয়াতে ছিলেক্ট কৰি ল'ব, অলপ সময় প্ৰচেছিং ল'ব। প্ৰচেছিং হোৱাৰ পাছত ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰাৰ পাছত আপোনালোকে ছিলেক্ট কৰিব লাগিব নিজৰ ব্লকটো। তো আপোনালোকে লিষ্টখন পাব নিজৰ ডিষ্ট্ৰিক্ট অনুযায়ী নিজৰ ব্লক। তো ইয়াতে আপোনালোকে নিজৰ ব্লকটো ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পাছত প্ৰচেছিং দেখুৱাই থাকিব, তাৰপাছত আপোনালোকে নিজৰ ছিলেক্ট কৰিব লাগিব আপোনালোকৰ গাঁও পঞ্চায়তটো। তো অলপ সময় ৱেইট কৰিব লাগিব, প্ৰচেছিং হৈ আছে। আপোনালোকৰ ব্লকৰ আণ্ডাৰত যিখিনি নেকি পঞ্চায়ত আছে সেইখিনি তাৰ লিষ্টখন যিহেতু দেখুৱাব লাগিব গতিকে প্ৰচেছিং হৈ থাকিব। আৰু আপোনালোকক প্ৰথমে মই দেখুৱাম এখন লিষ্ট য'ত আপোনালোকৰ নাম আছেনে নাই সেইটো চাব পাৰিব, আৰু তাৰ পাছত আপোনালোকক ফটো সহায়ত আপোনালোকে কেনেকৈ চাব তাৰ বিষয়ে দেখুৱাম। এতিয়া ব্লকটো ছিলেক্ট কৰাৰ পাছত আমি ছিলেক্ট কৰিম আমাৰ যিটো নেকি আমাৰ গাঁও পঞ্চায়ত বা আপোনালোকৰ যিটো নেকি গাঁও পঞ্চায়ত সেইটো আপোনালোকে ইয়াতে ছিলেক্ট কৰি ল'ব। তাৰপাছত আপোনালোকে ছিলেক্ট কৰিব লাগিব এটা ইয়াৰ, ইয়াতে আপোনালোকে লেটেষ্ট তলফালে স্ক্ৰল ডাউন কৰিব, ইয়াতে 2021 বুলি যিটো আছে 2020-21 ইয়াতে ছিলেক্ট কৰি দিব, প্ৰচেছিং হ'ব। তলতে কেপচা কোড এটা দেখুৱাব, আপোনালোকে ইয়াত প্লাছ মাইনাছ আহিব, আপোনালোকে নিজৰ যিটো নেকি সুবিধা অনুযায়ী ভালদৰে গণি আপোনালোকে তাতে এনচাৰ টাইপ কৰিব যিটো আপোনালোকৰ এনচাৰ হয়, আৰু যদি চিনি নাপায় তেতিয়া ৰিফ্ৰেছ বুটামো আছে আপোনালোকে কাষতে দেখা পাব। তাৰ তলত আপোনালোকে ছিলেক্ট কৰিব লাগিব যিটো নেকি প্ৰথম যিটো অপশ্যন আছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ বুলি, সেইটো আপোনালোকে ছিলেক্ট কৰি দিব। ছিলেক্ট কৰাৰ পাছত অলপ সময় ৱেইট কৰিব লাগিব, প্ৰচেছিং হৈ আছে বৰ্তমান। ছিলেক্ট হোৱাৰ পাছত আপোনালোকে কেপচা কোডটো লিখিব, ইয়াতে 84-60 কিমান হয় আপোনালোকে নিজৰ হয়তো বেলেগ আহিব পাৰে গতিকে ইয়াতে আপোনালোকে ভালদৰে টাইপ কৰিব, আৰু যদি চিনি নাপায় তেতিয়া ৰিফ্ৰেছ বুটাম এটা আছে দুবিধা হ'লে, তাৰপাছত আপোনালোকে ছাবমিট বুটামত ক্লিক কৰি দিব। ছাবমিট বুটামত ক্লিক কৰাৰ লগে লগে এটা এখন লিষ্ট ওলাব য'ত আপোনালোকে নিজৰ নামটো চাব পাৰিব, আৰু তাৰপাছত আমি চাওঁ আমি কেনেদৰে নিজৰ ফটোৰ সহায়ত একদম নিজৰ এটা কেণ্ডিডেটৰ ডিটেইলছ কেনেদৰে উলিয়াব পাৰি সেইটোও চাম আমি। প্ৰথমে লিষ্টখন দেখুৱাই লৈছোঁ আপোনালোকক। তো লগে লগে আপোনালোকে তলফালে স্ক্ৰল ডাউন কৰি চাব, ইয়াতে এখন লিষ্ট পাব। এই লিষ্টত সকলোবিলাকৰে নাম নাথাকে কাৰণ যিটো লিষ্টখন বহুত ডাঙৰ, কিন্তু ইয়াতে অকল অলপ ফেচ হৈ থাকিব
গতিকে আপোনালোকে ওপৰত যাব ইয়াতে ডাউনলোড যিটো পিডিএফ অপশ্যন আছে আজি ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিখন লিষ্ট সেইখন পিডিএফ ফৰ্মেটত আপোনালোকে ডাউনলোড কৰিব পাৰিব ডাউনলোডিং হোৱালৈকে অলপ সময় ৱেইট কৰিব লাগিব আপোনালোকে এক্সেল ফাইল হিচাপে বা পিডিএফ হিচাপে ডাউনলোড কৰিব পাৰে আপোনালোকৰ ইচ্ছা অনুযায়ী তো সুবিধাৰ বাবে পিডিএফ হিচাপে ডাউনলোড কৰিছোঁ আপোনালোকে পিডিএফত চাব বেছি সুবিধা হ'ব তো অলপ সময় ৱেইট কৰিব তো এইখন হৈছে সেই লিষ্ট য'ত আপোনালোকৰ নিজৰ নাম আৰু আপোনালোকৰ সম্পূৰ্ণ ইনফৰ্মেশ্যন ইয়াতে থাকিব ইয়াতে আপোনালোকে ভালদৰে চাই ল'ব ইয়াতে চাব এটা যিকোনো লিষ্ট বহুকেইখন আছে ইয়াতে লিষ্টত যিকোনো এজনৰ নাম যদি আপোনালোকে ফটো হয় চাব বিচাৰে আপোনালোকৰ ফৰ এক্সাম্পল আপোনাৰ এইটোৱে ধৰক আপোনাৰ নাম ইয়াতে কি কৰিব আপোনালোকে চাবৰ বাবে এই যিটো নেকি নাম্বাৰ আছে AS131234 বুলি এই নাম্বাৰটো আপোনালোকে নোট কৰিব বা ইয়াৰ পৰা কপি কৰিলেও কৰিব পাৰে কপি কৰি কৰাৰ পাছত ইয়াতে কপি বটম আছে কপি কৰিব কপি কৰাৰ পাছত আকৌ সেই অপশ্যনলৈকে গুচি যাব যিটো ৱেবছাইটত আমি এই লিষ্টখন ডাউনলোড কৰিছিলোঁ আকৌ সেই ৱেবছাইটলৈকে অহাৰ পাছত আপোনালোকে এটা অপশ্যন পাব এই যিটো নেকি আছে ষ্টাক হোল্ডাৰ বুলি ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে যিটো নেকি ফাৰ্ষ্ট অপশ্যন আছে আই এ বা পি এম এ ৱাই জি বেনিফিচিয়াৰী এই ইয়াতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে এটা নতুন ইণ্টাৰফেচ এটা আহি যাব এই ইণ্টাৰফেচটো অহালৈকে অলপ সময় অপেক্ষা কৰিব মই আগতে কৈছোঁ এইটো গভৰ্ণমেণ্ট ছাইট হয় গতিকে অলপ শ্ল' হৈ থাকে তো এনেকুৱা এটা ইণ্টাৰফেচ আহিব এই ইণ্টাৰফেচটোত আপোনালোকে ক্লিক কৰিব এই যিটো নেকি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰত আপোনালোকে সেই যিটো নাম্বাৰ কপি কৰিছিল সেই নাম্বাৰটো ইয়াতে বহুৱাব ইয়াৰ কাষত যিখিনি আছে বেকেট সেই বেকেটকেইটা উঠাই দিব লাগিব কাৰণ বেকেটকেইটা নুঠালে ছাবমিট নহ'ব ইয়াতে ছাবমিট বটনত ক্লিক কৰিব যিটো গ্ৰীণ কালাৰৰ অপশ্যন আছে ছাবমিটত ক্লিক কৰাৰ পাছত অলপ সময় অপেক্ষা কৰাৰ পাছত আপোনালোকৰ যিটো নেকি নাম হোৱাত সম্পূৰ্ণ লিষ্টখন ওলাই যাব এটা পাৰ্টিকুলাৰ কেণ্ডিডেটৰ নাম হিচাপত তো এনেদৰে সেই যিখন যিজন বেনিফিচিয়াৰী ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আমি এণ্টাৰ কৰিছিলোঁ সেই বেনিফিচিয়াৰীজনৰ সম্পূৰ্ণ নাম সম্পূৰ্ণ এড্ৰেছ ইয়াতে আহি যাব আপোনালোকে এফালৰ পৰা চাব পাৰিব আপোনালোকৰ নিজৰ যদি নাম চাব বিচাৰে চাব পাৰিব ইয়াতে চাব ইউনিট এচিষ্টেণ্ট ছেকশ্যন কিমান 130,000 এনেদৰে দেখুৱাব তো এনেদৰে ঘৰৰ ফটো তাৰপিছত সম্পূৰ্ণ ইনফৰ্মেশ্যন আপোনালোকে চাব ইয়াতে চাব পাৰিব তো এই চিম্পল প্ৰচেছটো ফ'ল' কৰি আপোনালোকে ঘৰৰ লিষ্টত নাম আহিছেনে নাই এইটো সম্পূৰ্ণৰূপে চাব পাৰিব আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে এই ভিডিঅ'টো আপোনালোকে বেলেগ এজন লগৰ সৈতেও শ্বেয়াৰ কৰক যাতে তেওঁ কেনেদৰে চাব পাৰে সেই কথাটো গম পায় ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।